জোনাইৰ খেলপথাৰত টিএমপিকেৰ মিছিং অলিম্পিক। মিছিং জাতীয় ছাত্ৰ সংগঠন টিএমপিকেই এখন সুন্দৰ প্ৰগতিশীল গণতান্ত্ৰিক সমাজ ব্যৱস্থা গঢ় দিয়াৰ লক্ষ্যৰে বুধবাৰৰে পৰা তিনিদিনীয়াকৈ আয়োজন কৰিছে মিছিং অলিম্পিকৰ। লক্ষ্য মিছিং অধ্যুষিত গ্ৰাম্য অঞ্চলৰ পৰা সুপ্ত ক্ৰীড়া প্ৰতিভাসম্পন্ন যুৱক যুৱতীক ক্ৰীড়াৰ ক্ষেত্ৰখনত আগবঢ়াই নিয়া। বুধবাৰৰ মিছিং অলিম্পিকৰ আৰম্ভণি অনুষ্ঠানত ভাগ ললে আন্তঃৰাষ্ট্ৰীয় দৌৰবিদ তথা এথলেটিক হিহিমা দাসে। বহুত ভাল লাগিছে জোনাইলৈ আহিলে, সকলোকে লগ পায়, বিশেষকৈ খেলুৱৈসকলক লগ পায়। আৰু এইকাৰণে মই টি এম পিকে ছাত্ৰ সংগঠনটোক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো 2018 চনতে এটা কথা মোৰ মুখেদি ওলাই গৈছিলে যে নাজানো সেই সময়ত ভুল নে শুদ্ধ আছিলে, যে প্ৰতিটো জনগোষ্ঠীয়ে প্ৰতিটো সংগঠনে এনেকুৱা ধৰণৰ এটা গেম পাতে যিটোৱে সেই জনগোষ্ঠীটোক প্ৰতিনিধিত্ব কৰি আমাৰ বৰ অসম গঢ়াত সহায় কৰে। গতিকে এইটো মোৰ প্ৰথম খোজ আৰু মোৰ সপোনটো পূৰণ কৰাৰ বাবে মই এই অনুষ্ঠানটোক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মিছিং অলিম্পিকত অংশগ্ৰহণ কৰিছে 14খন সাংগঠনিক জিলা সমিতিৰ পৰা সহস্ৰাধিক যুৱক যুৱতীয়ে। এশ মিটাৰ দৌৰ, 200 মিটাৰ দৌৰ, লং জাম্প, হাই জাম্প, জেভলিন থ্ৰ', ডিছকাছ থ্ৰ', আৰ্চাৰী, ছুইমিং আদি খেলৰ লগতে মিছিং জনগোষ্ঠীৰ পৰম্পৰাগত কিছু খেলো সংযোজন কৰি মুঠ 14টাকৈ খেলৰ প্ৰতিযোগিতা হৈছে। মিছিং অলিম্পিকৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী ডাক্তৰ ৰণোজ পেগু, বিমল বৰা, সাংসদ প্ৰদান বৰুৱা, বিধায়ক ভুৱন পেগুকে ধৰি বহুজন বহুকেইগৰাকী বিশিষ্ট ব্যক্তি। সমগ্ৰ অসমৰ বিভিন্ন মিছিং অধ্যুষিত ছাত্ৰ ছাত্ৰী খেলুৱৈসকলক একত্ৰিত কৰি তেখেতসকলৰ মনৰ মাজত ক্ৰীড়াৰ এক পৰিৱেশ নিৰ্মাণ কৰিবৰ কাৰণে প্ৰয়াস কৰিছে। নিঃসন্দেহে এই গোটেই আয়োজনটো খুব পজিটিভ, ইতিবাচক। আৰু এই অনুষ্ঠানত হিমাও আহি ওলাইছেহি, ছাত্ৰ ছাত্ৰীসকলে খেলুৱৈসকলে হিমাক দেখি অত্যন্ত উৎসাহিত হৈছে। গতিকে মই আশা কৰোঁ যে আজি হিমাই হওক বা লাভলীনাই হওক, অন্যান্য আমাৰ যিসকল স্পৰ্টছ আইকনে অসমৰ, অসম মাতৃৰ নাম সমগ্ৰ বিশ্ববাসীৰ আগত উজ্বলাই তুলিবৰ কাৰণে সক্ষম হৈছে, আজি এই মিছিং অলিম্পিকৰ এই ক্ৰীড়া পথাৰৰ পৰা ভৱিষ্যতৰ দিনত যেন তেনেকুৱা ধৰণৰ স্পৰ্টছ আইকনে আমাক তেনেধৰণে আগুৱাই লৈ যোৱাৰ এটা পৰিৱেশ ৰচনা কৰে। মিছিং অলিম্পিকৰ দ্বাৰ উন্মোচন কৰে মিছিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমানন্দ চাইঙিয়াই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Thank you.